মেলি তিনিয়ালিৰ পৰা যোনটো আমাৰ পশ্চিম কাৰ্বি আংলঙলৈ যোনটো পথ গৈছে সংযোগী পথটো সেই পথটো আপোনালোকে চালে দেখিব মানে ইয়াত মানুহ অহাৰ কোনো যোগ্য নহয়। ইয়াত গরু মানে খোজকাঢ়ি যাব অলপ টান পাব তেনেকুৱা অৱস্থা হৈ আছে। ইয়াত আমাৰ এই ৰাস্তাত স্কুল কলেজ মেডিকেল বিভিন্ন বজাৰ হাট বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান এই ৰাস্তাইদি অহা যোৱা কৰে। কিন্তু আজি বহু বছৰ ধৰি আমি বহুতবাৰ প্ৰতিবাদ জনাই অহাৰ পিছতো কিন্তু এই ৰাস্তাটোৰ বিষয়ে কোনো এটা চৰকাৰে গুৰুত্ব নিদিলে। সেয়ে আমি আজি ওলাই আহিছোঁ, আমি ভূঁই ৰুই প্ৰতিবাদ কৰিছোঁ আৰু অনাগত দিনত যদি আজিৰ কাৰ্যসূচীৰ দ্বাৰা আমি তেওঁলোকক সকীয়াই দিছোঁ যদি এই ৰাস্তাটোত যদি অতি শীঘ্ৰে মেৰামতি নহয় অনাগত দিনত আমি কিন্তু ইয়াত মানে অনিৰ্দিষ্টকালীন বন্ধ ঘোষণা কৰিম। তাত কিন্তু আমি আদিবাসী ছাত্ৰ সন্থা বা ৰাইজ জগৰীয়া নহ'ব, ইয়াৰ সম্পূৰ্ণ জগৰীয়া হ'ব ইয়াৰ প্ৰশাসন চৰকাৰ আৰু ইয়াৰ যোন পি ডাব্লিউ ডিৰ যি ডিপাৰ্টমেণ্ট আছে এই বিভাগৰ যি ডিপাৰ্টমেণ্ট আছে তেওঁলোক জগৰীয়া হ'ব। বহুত বছৰৰ পৰা বহুত দিনৰ পৰা ৰাস্তা বেয়া হৈ আছে আৰু মানুহ পৰে হাত ভৰি ভাঙে, স্কুলৰ ল'ৰা ছোৱালী কলেজ যাব নোৱাৰে, কলেজৰ ল'ৰা ছোৱালী পৰে ইয়াত আৰু আপোনাৰ ৰাইজৰ অসুবিধা হয় ইয়াত আৰু ইয়াত আপোনাৰ এই ৰাতি ৰাতি ডাম্পাৰ ট্ৰাক কয়লা গাড়ী পাৰ হয়, ইয়াৰ বন বিভাগো ইয়াত আছে এইবিলাকত আৰু আমাৰ এই কাৰ্বিলঙৰ ঠিকাদাৰসকলে ইয়াত ৰাস্তাত বনোৱা নাই আজিলৈকে আৰু ইয়াৰ ওপৰত তদন্ত হ'ব লাগে ৰাস্তা কিয় হোৱা নাই। ইয়াত পাব্লিকৰ অসুবিধা হৈ আছে, আমাৰ অসুবিধা হৈ আছে, ৰাইজৰ ইয়াত আমি দাবী আছে আমাৰ সংক্ৰান্তি ৰাস্তা পূৰাব লাগে আৰু ৰাইজৰ কাৰণে সুবিধা হ'ব লাগে, নহন্থা আমাৰ আন্দোলন আমাৰ আগত চলি। আজি বহু বছৰ ধৰি আমি বহুতবাৰ প্ৰতিবাদ জনাই অহাৰ পিছতো কিন্তু এই ৰাস্তাটোৰ বিষয়ে কোনো এটা চৰকাৰে গুৰুত্ব নিদিলে। আমি বাৰম্বাৰ প্ৰতিবাদ জনাই আহিছোঁ, বাৰম্বাৰ স্মাৰকপত্ৰ আমি দিছোঁ কিন্তু আজিলৈকে কোনো ব্যৱস্থা নহ'ল।